পোহৰৰ উৎসৱ দীপাৱলী আৰু দীপাৱলীলৈ ব্যস্ততা বাঢ়িছে সকলোৰে আৰু বিশেষকৈ পোহৰৰ উৎসৱ বুলি ক'লে যি নানান ৰঙি বিৰঙী লাইটেৰে ভৰি পৰিছে দোকানসমূহ আৰু সেই মোৰ দোকানৰ দৃশ্য মোৰ কেমেৰা সহযোগে দেখুৱাই আছে। এইদৰে আচলতে টঙলা চহৰৰ এই বিপণীসমূহত এইদৰে ৰঙি বিৰঙী লাইটেৰে ভৰি পৰিছে আৰু গ্ৰাহকেও ভিৰ কৰিছে সেই দোকানত সন্ধিয়া হোৱাৰ লগে লগে আচলতে এইদৰে যে প্ৰতিঘৰ মানুহেই ৰঙি বিৰঙী লাইটেৰে ঘৰখন উজ্বলাই তুলিব এই দৃশ্য হৈছে টঙলা চহৰৰ। মোৰ ভিতৰলৈ যাবলৈ মই কেমেৰা সহযোগ অনুৰোধ জনাইছোঁ। এটা কথা ক'ব লাগিব যে পোহৰ উৎসৱ বুলি ক'লে একমাত্ৰ বিভিন্ন ৰঙী বিৰঙী লেচু লাইটৰ পৰা আৰম্ভ কৰি বিভিন্ন অত্যাধুনিক লাইটেৰে ভৰি পৰিছে দোকানসমূহ আৰু সেই দোকানৰ দৃশ্য মোৰ কেমেৰা সহযোগে দেখুৱাই আছে। এটা কথা ক'ব লাগিব যে এইদৰে মানুহে পোহৰ উৎসৱ দীপাৱলী এইদৰে আচলতে ৰঙী বিৰঙী লাইটেৰে উদযাপন কৰিব। এগৰাকী গ্ৰাহক আছে, কি কেনেকুৱা দীপাৱলীৰ কেনেকুৱা প্ৰস্তুতি? কেনেকুৱা প্ৰস্তুতি ক'ব গ'লে ভালেই চলি আছে। আজি মই আহিছোঁ এইখন লাইটৰ দোকানত ঘৰখন সজাবৰ কাৰণে কিছুমান লাইট নিব আহিছোঁ। এয়া মোৰ হাতত আছে, মানে লৈছোঁ, এইটো বাছি আছে আৰু বিভিন্ন ধৰণৰ লাইট ল'ম ঘৰত লগোৱাৰ কাৰণে দীপাৱলীৰ উপলক্ষে। মানে কেনেকুৱা আয়োজন? কেনেকুৱা আয়োজন বৰ্তমান চলি আছে, এতিয়া লাইট চাইট লৈ পিনে ঘৰত লগাম আৰু সজাম, ৰাতি জ্বলাৰ পিছতহে ক'ব পাৰিম আৰু জাকত জিলিকা কেনেকুৱা হয়। মই যিজন বিক্ৰেতা আছে তেওঁৰ ওচৰৰ পৰা জানিবলৈ কেনেকুৱা প্ৰস্তুতি কেনেকুৱা আৰু বিক্ৰী কেনেকুৱা হৈছে? আমি নিউজ কি লেখা আছে, নিউজ 18ৰ তৰফৰ পৰা মই একদম আপোনালোকে দিছোঁ, মই দীপাৱলী মাল বেচি আছোঁ, আপোনালোকে আহিছে মই বহুত ধন্যবাদ, এইটো কাৰণে মই বহুত মানে সুখী আৰু। বেচা বিক্ৰী কেনেকুৱা হৈছে? বেচা বিক্ৰী ইমান মাৰ্কেট ভাল নহয়, আজি অলপ টুকটাককৈ হৈছে অলপ। কি কি লাইট আনিছে বিশেষকৈ আপুনি, কি কি লাইট? মই ইণ্ডিয়ান লাইটে বেছিকৈ আনিছোঁ, 90% ইণ্ডিয়ান আছে, 2% মানে আপোনাৰ দুই এটা পিচ আছে আগত যোৱাৰ বছৰৰ, সেইখিনি মালে ৰাখিছোঁ, নহ'লে চব ইণ্ডিয়ান। দাম কেনেকুৱা আগতকৈ বাঢ়িছে নে কমিছে? যোৱা বছৰৰ পৰা মাল ৰেট কম আছে, এতিয়া কম আছে, যোৱা বছৰৰ পৰা বহুত ৰেট কম আছে। যিখন এইখন মাল বিক্ৰী কৰিছিলোঁ 550, এইখন মাল হৈছে 350, এইবাৰ ৰেটটো বহুত বজাৰ কম আছে, এইবাৰ কোনবাৰ বেছি লৈছে এইটো মই নাজানো, ৰেট কম আছে, এইবাৰ মোৰ কাৰণে একদম সহজ আৰু ভাল হৈছে আৰু। মানে বিক্ৰী বাৰ্তা কম আছে, ঠিকে ৰেটটো কম আছে, পাব্লিকৰ মানে দুখীয়া মানুহৰ এটা লাইটৰ জ্বলাব পাৰোঁ। গ্ৰাহকে বিশেষ পচন্দ কৰা এইবাৰ বিশেষ কি ধৰণৰ লাইট আহিছে, নতুন কিবা লাইট আহিছে নেকি? বিশেষ পচন্দ কৰে এইখন লাইটে চলে বেছি, আমাৰ ইণ্ডিয়ান, আমাৰ কেলকাতাৰ প্ৰডাকশ্যন, এইটো বঢ়িয়াকৈ চলে, এইটো আমাৰ মানে 90% মানে এইখন লৈছে, কেলকাতাৰ প্ৰডাকশ্যন হৈছে, দিল্লীও বনাইছে, ইউপিও বনাইছে, এইটো মাল ভাল লাগছে আৰু। সৰ্বাধিক কোনটো লাইট চলিছে এইবাৰ? এইবাৰ সৰ্বাধিক আপোনাৰ এই আমাৰ চাকি, আমাৰ যিটো চাকি এইখন চাকি বহুত চলিছে, এইটো চাকি আমাৰ 35K। পানী দিলে কিবা চাকি এটা জ্বলে সেইটো আহিছে? আছে আছে আছে। দাম কিমান বিক্ৰী কৰিছে আপুনি? আমি কিনি আনিছিলোঁ 11 টকাকৈ গুৱাহাটীকে, গুৱাহাটীৰ পৰা GST বিলত কিনি আনিছোঁ, এতিয়া আমি বেছি আছোঁ ইয়াতে 15 টকাকৈ পাৰ পিচ। হয়, আৰু কিছু দৃশ্য মোৰ কেমেৰা সহযোগ দেখুৱাবলৈ নিছোঁ। এইদৰে আচলতে গ্ৰাহককে ভিৰ কৰিছে, এইদৰে আচলতে লাইটেৰে ভৰি পৰিছে বিপণীসমূহ বিভিন্ন চেল লাইটৰ পৰা আৰম্ভ কৰি। আপুনি কি কিনিব আহিছে? সৰু লাইট কিনিছোঁ আৰু এটা কিনিছোঁ, আপোনাৰ এয়া বহুতকেইটা লাইট দিয়ে যে সেইটো কিনিছোঁ। আৰু কিবা লাইট কিনিব নাই? এটা কথা ক'ব লাগিব যে এইদৰে আচলতে এই দোকানসমূহত ভিৰ কৰিছে আহি মানুহে সমগ্ৰ আচলতে টঙলা চহৰৰ এখন ডাঙৰ দোকান বুলি ক'লে এইখন দোকান বুলি ক'ব লাগিব, আৰু দীপাৱলীৰ সময়ত এইখন দোকানতেই আচলতে মানুহে গ্ৰাহকে ভিৰ কৰে আৰু দোকানখন এই বেলেগ ঠাইৰ পৰা আনি ইয়াতে নতুনকৈ খুলিছে। এটা কথা ক'ব লাগিব যে এটা বহু মানুহৰ সমাগম হয় আৰু সম্পূৰ্ণ দীপাৱলীৰ লাইটেৰে এই দোকানখন ভৰি পৰিছে আৰু ৰঙী বিৰঙী লাইটেৰে আচলতে উজ্বলি উঠিছে এইখন টঙলাৰ দোকান।